নমস্কাৰ ফ্ৰেণ্ডছ, আজি আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো 2016ত আপোনাৰ b.edৰ এণ্ট্ৰেঞ্চ হৈছিলে তাৰে পেপাৰ ডিছকাছ কৰিম। মই অকল এনচাৰ কিবিলাক কৈ যাম, আপোনালোকে চাই যাব। কাৰণ এইটো প্ৰশ্ন কাকত অলপ যিটো এতিয়া প্ৰেজেণ্ট চিটুৱেশ্যনত যিবোৰ এক্সাম চলি আছে b.edৰ তাৰ লগত একেবাৰে ডিফাৰেণ্ট হয়। যেনে এনেকুৱা লাগে মেথছ নাখায় নেকি, কাৰণ ইয়াতে একচুৱেলি কি হ'ল মেথমেটিক্স আৰু আপোনাৰ ছায়েন্সৰ বহুত কুৱেশ্যন দিয়া আছিলে, ক্ৰিটিকেল চলিউশ্যনবোৰ আছিলে ইয়াতে। আপোনালোকে এনে চাই ল'ব পাৰে যিবোৰ আপোনাৰ এই জেনেৰেল ছায়েন্সৰ আছে, তাৰপিছত GK পাৰ্টটো আছে, সেই তাৰ পাৰ্টটো আপোনালোকে চাব পাৰে। ঠিক আছে, মই অকল এনচাৰ কৈ দিম, চাই ল'ব আপোনালোকে। এক নম্বৰত কি দিয়া আছে, চিলেক্ট দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট। ঠিক আছে, মই অকল এনচাৰ কি কৈ দিম, কাৰণ ইয়াতে কুৱেশ্যন পেপাৰ আপোনাৰ 150 আছে। ভিডিঅ' বহুত লং হৈ যাবতো, তাৰ কাৰণে মই অকল এনচাৰ কৈ যাম। আপোনালোকে ইয়াৰে প্ৰশ্ন কাকত অনলাইনত পাই যাব বাৰু, নেটতে পাই যাব, চাৰ্চ কৰিলে 2016 মাৰিলে এভেইলেবল আছে। অকল মই এনচাৰ কিবোৰ কৈ গৈ আছোঁ, চাই ল'ব আপোনালোকে। ঠিক আছে, চিলেক্ট দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট। ঠিক আছে, ইয়াৰ এনচাৰ হ'ব আপোনাৰ বি। কি হ'ব, the defendant tried to get his point along to the judge but she would not listen. 2 নম্বৰত কি দিয়া আছে, select the correct synonym for the underlined word. At times gets bogged down by দিছে interminable arguments. ঠিক আছে, ইয়াতে ইণ্টাৰমিনেবল, ইয়াতে কি বুজাইছে, চিনোনেম কৈছে, ইয়াতে চিনোনেমৰ কথা কৈছে, গতিকে ইয়াৰ এনচাৰ হ'ব ডি, ইনলেছ। 3 নম্বৰ কি কৈছে, চিলেক্ট দ্য কাৰেক্ট চিনোনেম ফৰ দ্য, আকৌ চিনোনেম কৈছে, আণ্ডাৰলাইনৰ ভিতৰত যিটো দিয়া আছে তাৰ চিনোনেম ক'ব কৈছে, ইয়াত দি আছে। ঠিক আছে, ৱাৰ্ড ভেৰাই অফটেন এমপ্লয়ী feel that their colleagues have been silently spirited out of the company in a surreptitious manner. ঠিক আছে, surreptitious কি হয় ইয়াতে আপোনাৰ 3 নম্বৰ এনচাৰ হ'ব চি। কি হ'ব, ক্লাণ্ডেষ্টাইন। ঠিক আছে, ক্লাণ্ডেষ্টাইন হ'ব ইয়াৰে এনচাৰ, চি হ'ব ইয়াৰে। 4 নম্বৰত কি দিয়া আছে, select the correct synonym for the underlined word. Several pristine habitats are now under the threat of the axis. ঠিক আছে, ইয়াৰ এনচাৰ 4 নম্বৰ এনচাৰ হ'ব বি। কি হ'ব, unspoiled। ঠিক আছে, unspoiled। তাৰপিছত আপোনাৰ select the, আকৌ দিছে select the correct synonym for the underlined word. The word said the old man requires a synergetic effort on the part of all countries for its continued survival. 5 নম্বৰ এনচাৰ হ'ব এ, coordinated। ঠিক আছে, ইয়াৰ এনচাৰ হ'ব coordinated। ই হয় synergetic, ইয়াৰ হৈছে coordinated। ইয়াতে দিছে আপোনাৰ পেছেজ এটা দিছে, read the passage, answer questions that flow। ঠিক আছে, পেছেজটো চাই ল'ব, মই এনচাৰ কৰি যাম অকল। এইটো পেছেজ চাই ল'ব, কি দিছে, লাগে অলপ পুজ কৰি ল'ব। এইটো দিছে ইয়াৰে। ঠিক আছে, মইতো পঢ়িছোঁ, আপোনালোকে অলপ পঢ়ি ল'ব ইয়াতে, অলপ টাইম প'জ কৰি পেলাই। ঠিক আছে,
ইয়াত দিছে 6 নম্বৰ কি দিয়া আছে ইয়াৰ পেছেজৰে হয় ৰিচেণ্ট ষ্টাডিজ point out that consumer reach is best done by 6 নম্বৰ এনসাৰ হ'ব আপোনাৰ বি কি হ'ব watching people ঠিক আছে 7 নম্বৰ কি দিয়া আছে 7 নম্বৰত আপোনাৰ দিছে according to the passage the term cultural anthropologist in the passage refers to 7 নম্বৰ এনসাৰ হ'ব আপোনাৰ বি ইয়াৰ এনসাৰ হ'ব আপোনাৰ বি one who studies mankind the societies and customs question paper to बहुत critical बहुत hard question asle most companies do not let out information on 8 number answer about a the expenditure incurred on people watching 9 number কি দিয়া আছে the Toyota পেছেজত তাৰমানে Toyota বিজনেছৰ কথা পাতিছিল তো ইয়াতে কৈছে the Toyota corporation market researches do all of the following except কোনটো বাদে ইয়াত 9 নম্বৰ এনসাৰ হ'ব সি কি not how the customers drive the cars 10 নম্বৰ 10 নম্বৰ কি দিয়া আছে companies have come to rely frequently on which of the following method to study the purchase pattern of consumers 10 নম্বৰ এনসাৰ হ'ব আপোনাৰ ডি ই observational research 11 নম্বৰ দিছে কোশ্চেন আহিলে জিকেৰ কোশ্চেন আহিব আৰু জেনাৰেল আপোনাৰ যেটো এডুকেশন ৰিলেটেড আছে তাৰে কোশ্চেন আহিব এই কোশ্চেনবোৰ বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে জেনাৰেল সায়েন্সৰ আছে কিছুমান বহুত হাৰ্ড বিএসসি হয়তো সাগে আপাৰ লেভেলৰ হয় সাগে সেইবোৰ বহুত হাই লেভেলৰ ঠিক আছে ইয়াৰে দিছো মই 11 নম্বৰ দিছে which one of the following committees was established to review in service training of the IAS officers September 2003 ঠিক আছে ইয়াৰ आंसर হ'ব আপোনাৰ সি হ'ব এই স্যাৰ য়গন্ধৰ কমিটি য়গন্ধৰ কমিটি আসলে ইয়াৰ দিছে EIT ঠিক আছে IET is working in which one of the following areas 12 নম্বৰৰ आंसर হ'ব আপোনাৰ বি কি হ'ব advancement of science and technology of electronics and telecommunication IT ঠিক আছে 13 নম্বৰ কি দিয়া আছে which one of the following is one of the objective of UGC 13 ৰ आंसर হ'ব সি আপোনাৰ to coordinate determine and maintain standards of university education 14 নম্বৰত কি দিয়া আছে which one of the following is one of the objectives of Swachh Bharat Swachh Vidyalaya ঠিক আছে scheme initiated by the government 14 নম্বৰৰ आंसर হ'ব আপোনাৰ সি কি হ'ব water sanitation and hygiene in school ঠিক আছে 15 নম্বৰত কি দিয়া আছে name the scheme launched by the government for setting up residential school at upper primary level for girls ঠিক আছে for girls predominantly to the SC ST OBC and minority communities ঠিক আছে কোনটো স্কিম আসলে এইটো আপোনাৰ আসলে এইটো কস্তুরবা গান্ধী বালিকা বিদ্যালয় ঠিক আছে বাই ই হ'ব বি 15 নম্বৰ বি হ'ব এইটো কোশ্চেন বহুত ইম্পৰ্টেন্ট কোশ্চেন হয় 16 নম্বৰ কি দিয়া আছে what is the process called through which solid is transformed into gas এইটো তো সবে জানিব লাগে এইটো বহুত ইজি কোশ্চেন আসলে এইটোৰ आंसर হ'ব সাবলিমেশন ঠিক আছে সলিড বস্তু গ্যাসিয়াসলৈ যায় 17 নম্বৰ কি আছে which one of the following types of waves are used in night vision apparatus ঠিক আছে ইয়াৰ আপনাদের ইনফ্রারেড ওয়েভস হয় ইয়াৰে এইটো ইজি আসলে 18 নম্বৰ কি দিয়া আছে what is the other name of ৰাজ্যসভা other name ৰাজ্যসভাৰ কি বুলি কোৱা হয় এইটো আপোনাৰ কোৱা হ'ব বি কাউন্সিল অফ ষ্টেটস ঠিক আছে ৰাজ্যসভাৰ কি হয় other name কাউন্সিল অফ ষ্টেটস মই স্পিড কৈ যাম ইয়াত দিছে ordinary soaps ঠিক আছে ordinary soaps do not form lather in hard water because কিয় ইয়াৰ आंसर হ'ব 19 কি आंसर formation A হ'ব ইয়াৰ a formation of precipitate occurs with calcium 2+ and magnesium 2+ ions ঠিক আছে 20 নম্বৰ কি দিয়া আছে আপোনাৰ when did the United Nations General Assembly adopt the Universal Declaration of Human Rights কেতিয়া Universal Declaration Rights আপোনাৰ ইউনাইটেড নেশনলে গ্ৰহণ কৰিছিলে
20 নম্বৰৰ এনচাৰ হ'ব আপোনাৰ এ কি হ'ব 10 ডিচেম্বৰ 1948 ঠিক আছে 21 কি দিয়া আছে আপোনাৰ 21 কে ইন এ সার্টেন ল্যাঙ্গুয়েজ ঠিক আছে ইয়াতে এডভেঞ্চারাস ইজ কোডেড এজ DVNTRS ঠিক আছে ইয়াত কোডিং কৰা আছে ইয়াতে ৰিজনিং টাইপৰ দিছে হাউ উড এবসলুটলি বি কোডেড ইন দিস ল্যাঙ্গুয়েজ কেনেকৈ কোডেড কৰা হ'ব এইটো 21 এনচাৰ হ'ব আপোনাৰ সি ঠিক আছে কি হ'ব সি সি হ'ল BSLTLY ঠিক আছে 22 কি দিয়া আছিলে Biswas is the father-in-law of Sushma ঠিক আছে Mohesh is the husband of Sushma ঠিক আছে Viva is the mother of Mohesh what is the relation of Viva with Biswas কি আছে রিলেশন তার মাদাৰৰ লগত Biswasৰ ঠিক আছে Viva কোন আসলে Viva আসলে মাদাৰ মহেশৰ ঠিক আছে আৰু Biswasৰ লগত কি ৰিলেশন আসলে 22 নম্বৰৰ এনসার হ'ব আপোনাৰ বি কি হ'ব ওয়াইফ ঠিক আছে 22 23 নম্বৰত কি দিয়া আছে Aditi is running around a circular track ঠিক আছে সার্কুলার ট্রেকত খোজকাঢ়ি আছে she starts running when she is facing northwest directionত কি কৰিছে মুখখন কৰি আছে ঠিক আছে which direction would she be facing has the run 3 or half rounds ঠিক আছে কি হ'ব এইটো 23 আনসার হ'ব এ কি হ'ব নর্থ ইস্ট ঠিক আছে ইয়াৰ নর্থ ইস্ট ডাইরেকশনত হি কি কৰিছে ঠিক আছে 24 নম্বৰত কি দিয়া আছে if Radha is the mother of the father ইয়াতে blood relation দি দিছে mother is কি দিছে Radha is the mother of the father of Sunil ঠিক আছে then what will be the relation of Radha's husband with Sunil Sunilৰ লগত কি Radhaৰ হাজবেণ্ডৰ কি রিলেশন আছে ঠিক আছে 24 নম্বৰ এনসার হ'ব আপোনাৰ সি আপোনাৰ বি হ'ব ইয়াৰ এনসার বি গ্র্যান্ডফাদার ঠিক আছে গ্র্যান্ডফাদার ইজ দ্য কারেক্ট এনসার 25 নম্বৰ কি দিয়া আছে the minute and hour hands of the clock make এই ক্লকৰ ম্যাথমেটিক্স দিছে ঠিক আছে কি দিছে the minute and hour hands of the clock make an acute angle between them ঠিক আছে acute angle হিয়তে ই কৰিছে ঠিক আছে ইয়াৰ কিতে which of this could be the time that the clock is showing কি আছে টাইমটো তেনেহলে 25 নম্বৰ এনসার ডি হ'ব 5:45 হ'ব ইয়াৰ ঠিক আছে টাইম হৈছে 5:45 ইয়াতে কি 26 নম্বৰত কি দিছে আপোনাৰ with every 7 pairs of shoes that you buy ঠিক আছে you will get a pair of socks free of cost ঠিক আছে ফ্রি দিয়ে আপোনাৰ socks জোতা কিনিলে if the buy 62 pairs of socks ঠিক আছে 62 পেয়ার যদি কিনি দিয়া how many pairs of socks will you get free cost কিমানটা আপুনি মোজা পাব ফ্রি ঠিক আছে ফ্রি অফ কস্ট 26 নম্বৰৰ এনসার হ'ব আপোনাৰ বি কি হ'ব 8 ঠিক আছে 27 নম্বৰত কি আছে 27 নম্বৰত আপোনাৰ I am geometrical figure ঠিক আছে I am a geometrical figure I have no corners ঠিক আছে আমার কর্নার টর্নার নাই and no edges নাই ঠিক আছে I am 3-dimensional what I am তেনে what I am ইয়াতে आंसर হ'ব C হ'ব आंसर sphere ঠিক আছে কি হ'ব sphere হ'ব এটো 28 কি আছে দিয়া আছে under a scheme if 7 empty bottles of soda are returned to the shopkeeper ঠিক আছে then 1 bottle of soda is given back okay ইয়াতে Farid has purchased 21 bottles of soda Farid 21 bottle কিনিলে how many bottles of soda can he drink at most ঠিক আছে ইয়াৰ आंसर হ'ব 28 C হ'ব आंसर 24 ঠিক আছে 29 কি আছে some persons are standing in a queue ঠিক আছে if the last person moves to the front then the position of the middle person changes to 14 from last okay what will be the position of third person from last when seen from front okay ইয়াৰ आंसर হ'ব 29 ৰ आंसर হ'ব A 13 ঠিক আছে okay position কিমান হ'ব 13 ইয়াতে কি দিয়া আছে 30 নম্বৰ কি দিয়া আছে in a certain language ঠিক আছে আকৌ দিছে কোড নম্বৰ কৈছে ইয়াকে factual ঠিক আছে factual is coded as কেফলো ঠিক আছে তাৰ মৰ্নিং ক কেনেকৈ কোডেট কৰা যাব ইয়াৰ आंसर হ'ব ডাইৰেক্ট কৈ আছো মই A হ'ব ইয়াৰ आंसर A হ'ব ঠিক আছে এ হ'ব ঠিক আছে
31 নম্বৰ কি দিয়া আছে, নেম দ্য ডাইমেনশ্যন অফ ইকুৱেলিটি এণ্ড ছ'চিয়েল জাষ্টিছ ফৰ হুইচ দ্য স্কুল ছিষ্টেম উইল হেভ টু ষ্ট্ৰাইভ ফৰ। ঠিক আছে, ইয়াৰ এনচাৰ হ'ব 31 চি হ'ব ইকনমিক ডিছপাৰিটি। Name the dimension of the equality and social justice for which of the school system will have to strive for economic disparity. ঠিক আছে, 32 কি দিয়া আছে, the maximum goal of education, the maximum goal of education কি হয়, 32 answer of A কি হ'ব, diffusion of knowledge, values, attitudes and norms of relationship required for playing adult role. 33 কি দিয়া আছে, in which of the following activity does a teacher, ঠিক আছে, present a question or situation and gives learners a short time to answer freely and suggest solution or ideas. 33 ইয়ার answer হবো আপনার B কি হবো, ব্রেন স্টর্মিং। 34 কি দিয়া আছে, 34 হবো আপনার in which one of the following method to promote active learning. Okay, a teacher asks question to student, okay, during the course of teaching. ইয়ার কি হবো 34 answer হবো আপনার D কি হবো, সক্রেটিক মেথড। In which of the method to promote active learning a teacher asks question to student through the course of teaching. ঠিক আছে, মোৰতো ইয়াতে ডাউট আছে, আপোনাৰ গুগলত চাৰ্চ কৰিলে সক্ৰেটিক মেথডটো দেখায়, লেকচাৰৰ মেথডটো দুয়োটা দেখুৱাই দিয়ে। ঠিক আছে, এতিয়া চাই ল'ব আপোনালোকে, লেকচাৰৰ মেথডটো হয় কিন্তু সক্ৰেটিক মেথডো হয়। 35 কি দিয়া আছে আপোনাৰ, which one of the following is advised by the teacher in whose class there are a few gifted students. ঠিক আছে, 35 answer হ'ব আপোনাৰ C হ'ব ইয়াৰ answer, special classes with interest program can be conducted. 36 কি দিয়া আছে, টিচিং লাৰ্ণিঙৰ ইয়াৰ কুৱেশ্যনবোৰ চাই থাকোঁ। টিচিং লাৰ্ণিঙৰ কুৱেশ্যন ইয়াতে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, একদম আপোনাৰ একদম গোল্ড কুৱেশ্যন হয় ক'ব গ'লে। ঠিক আছে, 36 কি দিয়ে, হুইচ অফ দ্য ফ্লোয়িং ৰিজলিউশ্যনছ ৱেৰ পাছড এট ৱাৰ্ডা এডুকেশ্যন কনফাৰেন্স 1937। কোনটো আছিলে, কোনটো ৰিজলিউশ্যন পাছ কৰা হৈছিলে ৱাৰ্ডা এডুকেশ্যন কনফাৰেন্স 1937ত, আপোনাৰ 36ৰ এনচাৰ হ'ব A ইউ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন। ঠিক আছে, ফ্ৰী এণ্ড কম্পালচৰি ৱাৰ্ডা এডুকেশ্যন কনফাৰেন্স 1936। 37ত কি দিয়া আছে, হুইচ ওৱান অফ দ্য 37 কি দিয়া আছে, হুইচ ওৱান অফ দ্য ফ্লোয়িং ইজ দ্য পাৰপচেছ অফ পাৰফৰ্মেঞ্চ এপ্ৰাইচেল। ঠিক আছে, ইয়াৰ 37ৰ এনচাৰ হ'ব আপোনাৰ A ইউ টু প্ৰভাইড ফিডবেক। 38 কি দিয়া আছে, ইফেক্টিভনেছ অফ টিচিং ইজ মোৰ হোৱেন দেয়াৰ ইজ দ্য ইউজ অফ। 38ৰ এনচাৰ হ'ব আপোনাৰ, ইয়াত এনচাৰ হ'ব আপোনাৰ প্ৰজেক্টছ অফ এক্সকিউশ্যনছ। ঠিক আছে, প্ৰজেক্টছ অৰ এক্সকিউশ্যনছ হ'ব ইফেক্টিভনেছ অফ টিচিং ইজ মোৰ দেয়াৰ ইজ ইন দ্য ইউজ অফ। ঠিক আছে, বি হ'ব এইটো 38। 39ত কি দিয়া আছে আপোনাৰ, ইণ্টিগ্ৰেল এডুকেশ্যন ইজ দ্য ট্ৰু এইম অফ এডুকেশ্যন একৰ্ডিং টু 30 কাৰ দ্বাৰা হয় এইটো। 39ৰ এনচাৰ হ'ব আপোনাৰ বি শ্ৰী অৰবিন্দ। 40 নম্বৰত কি দিয়া আছে আপোনাৰ, দ্য ফাৰ্ষ্ট কণ্ডিশ্যন ফৰ ইনক্ৰিজিং ইমোশ্যনেল ইণ্টিগ্ৰেশ্যন ইন দ্য কাউণ্ট্ৰি ইজ দ্য ডেভেলপমেণ্ট অফ 40। ইয়াৰ এনচাৰ হ'ব আপোনাৰ চি কি হ'ব, ওৱানছ অ'ন কালচাৰ আণ্ডাৰষ্টেণ্ডিং। ঠিক আছে, 41ত কি দিছে, হোৱাট ডাজ ইউজিচি ষ্টেণ্ডছ ফৰ, কি হ'ব এইটো এনচাৰ হ'ব আপোনাৰ এ ইউনিভাৰ্চেল গ্ৰাণ্টছ কমিশ্যন। ঠিক আছে, ইউনিভাৰ্চেল নহয়, ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন এ হ'ব এইটো। এইটো নহয়, এইটো কেঞ্চেল, এইটো নহয়।
42 কি দিয়া আছে, which one of the following does not belongs to the group of merits of community as an agency of education, কোনটো গ্ৰুপ নহয় ভাই ইয়াৰ পৰা 42 ইয়াৰ এনসাৰ হ'ব আপোনাৰ বি, it imparts theoretical experiences of objects. 43 ইয়াত দিছে কি দিছে, identify the reading disorder which is characterized by trouble the reading through the person has normal intelligence. Problems may include difficulties in spelling word, reading quickly, writing words, ঠিক আছে, sounding out words in the head, pronouncing words when reading aloud, and understanding what one read. ঠিক আছে, ইয়াৰ এইখিনি চাই ল'ব আপোনালোকে। 43 ইয়াৰ এনসাৰ হ'ব আপোনাৰ সি, কি হ'ব, ডাইলেক্সিয়া। ঠিক আছে, 44 কি হ'ব, 44 কি দিছে, নিত্য প্ৰকাশ এ স্পেচিয়েলিষ্ট, ইয়াতে কি দিছে ইমান, ঠিক আছে, বহুত ডাঙৰ দিছে ইয়াতে, কোৱেশ্যনবোৰ বহুত ডাঙৰ বিগ দিছে তো, ঠিক আছে, নিত্য প্ৰকাশ এ স্পেচিয়েলিষ্ট এট Canary High School, ঠিক আছে, Hyderabad, says teachers there have found that classroom rules are most effective when teachers, ঠিক আছে, parents and students are equally committed to follow them. At the beginning of each year, a note with specific responsibilities is signed by each of the parties involved. In this context, as a teacher, you would accept which one of the following, কোনটো accept কৰিবা, তেনেহ'লে এইটো ইয়াতে অপশ্যন দিয়া আছে, অপশ্যন দিয়া আছে ইয়াৰে, তেনেহ'লে আপোনাৰ এনসাৰ হ'ব 44ৰ এনসাৰ হ'ব ডি হ'ব, supply students and parents with evaluation of progress. 45ত কি দিয়া আছে আপোনাৰ, identify the disadvantage of the lecture method from the following, ঠিক আছে, আইডেণ্টিফাই কৰক কি হ'ব এইটো ডিসএডভান্টেজ, আপোনাৰ 45ৰ এনসাৰ হ'ব সি, কি হ'ব, results in dictation, results in dictation. 45 হল না, 46 নিয়ে setting goals and deciding strategies of teaching occurs in which phase of teaching, ঠিক আছে, 46ৰ এনসাৰ হ'ব আপোনাৰ এ, প্ৰি-এক্টিভ ফেজ। 47ত কি দিয়া আছে, which one of the following is a typical behavior exhibited by an adolescent, 47ৰ এনসাৰ হ'ব আপোনাৰ বি, কি হ'ব, rebellious, ঠিক আছে। 48ৰ কি দিয়া আছে, aimlessness is one of the problem of secondary education, ঠিক আছে, aimlessness কি হৈছে, এটা প্ৰব্লেম হয় secondary education, which one of the following should be aimed at to counter the problem, ঠিক আছে, 48ৰ এনসাৰ হ'ব আপোনাৰ বি, কি হ'ব, development of attitudes, development of attitudes। 49ত কি দিয়া হয়, determining factors of individual differences in human beings are related to, কি হয় ভাই ইয়াৰ, 49ৰ এনসাৰ আপোনাৰ ডি, কি হ'ব, interactions between heredity and environment, ঠিক আছে। 50 নম্বৰ কি দিয়া আছে আপোনাৰ, identify from the following, ঠিক আছে, the agencies which are developed with the specific and exclusive aim of imparting education, ঠিক আছে, কোনটো হয় ইয়াৰে আপোনাৰ 50 নম্বৰৰ এনসাৰ হ'ব আপোনাৰ ডি হ'ব, formal agencies of education, formal agencies of education, ঠিক আছে। এতিয়া নিউমেৰিকেলছ আহি গ'ল, মেথমেটিক্সৰ পাৰ্ট মই এনসাৰ কৈ যাম, আপোনালোকে কৰি ল'ব, ইয়াত নিউমেৰিক নিজে কৰিলে ভাল, নিজে প্ৰেক্টিছ কৰিলে ভাল, ইয়াতে যিবোৰ দিছিলে কুৱেশ্যন সেইবোৰ চাগে হায়াৰ লেভেলৰ দিছিলে বহুত। এতিয়া 50 কি দিয়া আছে, 51ত কি দিছে, এ নাম্বাৰ when divided by 18 leaves, ঠিক আছে, এ ৰিমাইণ্ডাৰ 2, অ'কে, হোৱাট ইজ দ্য ৰিমাইণ্ডাৰ when the same number is divided by 6, কি হ'ব ৰিমাইণ্ডাৰ ভাই, ইয়াৰ নম্বৰ হ'ব এ, কি হ'ব 2 হ'ব ইয়াৰ এনসাৰ। 52 নিজে নিজে কৰি ল'ব, ইয়াতে মই অকল এনসাৰ কৰি গৈ আছোঁ কাৰণ দীঘলীয়া হ'ব ন। 150 কুৱেশ্যন ইয়াৰে, ইন এ ক্লাছ 30 ষ্টুডেণ্ট পাছড ইন মেথ, ঠিক আছে, 30 ষ্টুডেণ্ট পাছ কৰিলে, 20টা ষ্টুডেণ্ট ইজ ফিজিক্সত পাছ কৰিছে, এণ্ড 8 পাছড ইন বোথ, ঠিক আছে, 8জনে
দুটাত পাছ কৰিছে। হাউ মেনি ষ্টুডেণ্টছ ফেইল্ড ইন বোথ ইন দ্য ক্লাছ হেজ 45 ষ্টুডেণ্টছ। ঠিক আছে, 45 ষ্টুডেণ্টৰ ভিতৰত 20জনে পাছ কৰিছে, 8জনে 30জন ষ্টুডেণ্ট পাছ ইন মেথ, 20জন ফিজিক্স, 8জন বোথ। ঠিক আছে, হাউ মেনি ষ্টুডেণ্ট ফেইল ইন বোথ ইফ দ্য ক্লাছ হেজ 45 ষ্টুডেণ্টছ। ঠিক আছে, ইয়াৰ এনচাৰ 52, এনচাৰ হ'ব আপোনাৰ এ, কি হ'ব 3। ইয়াৰ এনচাৰ হ'ব 3। 53 কি দিয়া আছে? 53 হোৱাট আৰ দ্য ৰুটছ অফ দ্য ইকুৱেশ্যন এক্স স্কুৱেৰ মাইনাছ 7x প্লাছ 12 ইকুৱেল টু 0। কি হ'ব? ইয়াৰ ৰুট কেইটা কি হ'ব? এক্সৰ মান ওলাই দিলে হ'ল। ঠিক আছে, দ্বিঘাত সমীকৰণ কৰিলে হ'ল। ইয়াৰ এনচাৰ ওলাই যাব 53, এনচাৰ হ'ব এ 4, 3 হ'ব। ওকে, ইয়াত দিছে আপোনাৰ চাৰ্কুলাৰ মেথমেটিক্স দিছে। ইফ দ্য গিভেন ফিগাৰ অ ইজ দ্য চেণ্টাৰ অফ দ্য চাইকেল। ঠিক আছে, এংগেল বি চি অ' 35 ডিগ্ৰী, এংগেল বি চি অ' 35 ডিগ্ৰী, ফাইন দ্য মেজাৰ অফ দ্য এংগেল বি এছ চি ইজ ডিগ্ৰী। ইয়াৰ এনচাৰ কি হ'ব? 54ৰ এনচাৰ হ'ব চি, কি হ'ব 50। ঠিক আছে, ইয়াতে 50 দেখুৱাই আছে, 50 হ'ব। 55ত কি দিয়া আছে? ফাইন দ্য ভেলু অফ 54ত কি দি হ'ল ন? 54 হ'ল। 55ত কি দিয়া আছে? ফাইন দ্য ভেলু অফ এ এক্স এ টু দি পাৱাৰ 32 of a x a cross a to the power 32। ইয়াত কি দিছে গম পোৱাই নাযায়। ঠিক আছে, 32 and a to the power 2 and a to the power 5/2। এইটো কি আছিলে? a cross a to the power 3/2। ঠিক আছে, a cross a/2। অ'কে, আৰু ইয়াত দিছে a to the power 5/2 cross ... a to the power 5। ঠিক আছে, ইয়াৰ ভেলু কিমান হ'ব? 55ৰ এনচাৰ হ'ব আপোনাৰ ডি, কি হ'ব? a to the power 31। 56ত কি দিয়া আছে আপোনাৰ? Sweta and Rashmi have chocolates in the ratio 33:2, 3:2 chocolate আছে। If Sweta gives 2 chocolates to Rashmi, both of them will have equal number of chocolates। ঠিক আছে, দুটা চকলেট দিলে দুটা ইকুৱেল হৈ যায়। ঠিক আছে, হাউ মেনি চকলেটছ ডিড শ্বেতা হেভ ইনিচিয়েলি? কেইটা আছিলে? ইয়াৰে এনচাৰ হ'ব আপোনাৰ বি 12। ঠিক আছে, 57ত কি দিয়া আছে? ইফ লগৰ এইমাতে লগ দিছে। ইফ লগ এক্স টু দি পাৱাৰ স্কুৱেৰ প্লাছ 5 log x minus 18 equal to 0, then which among these can be the value of x? ঠিক আছে, ইয়াতে কি দিছে? log x when mentioned without base, কোনো বেছ নাই তাৰ লগৰ, has to be assumed that it is be base 10। ঠিক আছে, লগৰ এনেও একো নাথাকিলে বেছ 10 বুলি ধৰা হয়। 57ৰ এনচাৰ আপোনাৰ বি, কি হ'ব 100। 58ত কি দিয়া আছে আপোনাৰ? if sin e equal to 3/5, then find the value of 10 2ic। ঠিক আছে, 58ৰ এনচাৰ হ'ব আপোনাৰ চি, কি হ'ব 24/7। 59ত কি দিয়া আছে? 4 angles of quadrilateral are the arithmetic progression with a common difference of 20 degrees। okay, what is the smallest angle of that quadrilateral? ঠিক আছে, 59ৰ এনচাৰ হ'ব আপোনাৰ বি, কি হ'ব 60 degrees। 60 নম্বৰত কি দিয়া আছে? হোৱাট ইজ দ্য ভেলু অফ, ইয়াত দিছে ব্ৰেকেটত 5√5 ইনটু 4 3/2 ডিভাইডেড বাই 5 ইনটু 16। ইয়াৰ ভেলু কিমান? 60ৰ এনচাৰ হ'ব আপোনাৰ এটাও নহয় ইয়াৰ এনচাৰ। ঠিক আছে, ইয়াতে ৰং আছে, ইয়াৰ এনচাৰ হ'ব 3√5/8 হ'ব ইয়াৰ এনচাৰ। ঠিক আছে, ইয়াতে ভুলকে দিয়া আছে। 61ত কি দিয়া আছে আপোনাৰ? দ্য ডায়গনেল as of a square is 5√2 cm, what is the parameter of the square? ঠিক আছে, প্যাৰামিটাৰ কি হয়? ওকে, 61ৰ চি হ'ব এনচাৰ 20 সেন্টিমিটাৰ। ওকে, 62ত কি দিয়া আছে আপোনাৰ? ইন এ চিটি,
In a city 250 people read Times of India, ঠিক আছে, একটা সিটির কি হলো টাইমস অফ ইন্ডিয়া 250 জন পড়ে, 300 পিপল রিড ইকোনমিক্স টাইমস, ওকে 160 পিপল হিন্দু, ঠিক আছে, 40 পিপল বোথ টাইমস অফ ইন্ডিয়া অ্যান্ড ইকোনমিক টাইমস, 60 পিপল রিড বোথ ইকোনমিক টাইমস অ্যান্ড হিন্দু, 30 পিপল বোথ টাইমস অফ ইন্ডিয়া অ্যান্ড হিন্দু, 10 পিপল রিডস all the three, okay, all the residents of the city read at least one of the newspaper, then how many residents are there in the city, কিমানজন মানুহ আছে তাৰ মানে, তেনেহ'লে কিমানজন ফেমিলি আছে তাৰ মানে, ইয়াতে ক'ব গ'লে 50 to 62 এনচাৰ হ'ব আপোনাৰ বি, কি হ'ব 590 আপোনাৰ আছে, ফেমিলি আছে, 63 ফেমিলি পাৰে মেম্বাৰ আছে, 63 কি আছে, হোৱাট ইজ দ্য sum of all the factors of 40, sum of all the factors কিমান হ'ব, আগত ফেক্টৰ ওলাই ল'লে হ'ল, ফেক্টৰ ওলোৱাৰ পিছত যিমান হ'ব গোটেইকেইটা যোগ কৰি থৈ দিলে হ'ল, ইয়াৰ 63 এনচাৰ হ'ব বি 124। 64 কি আছে, given that fx equal to 3x square plus 2x plus 5, ঠিক আছে, for how many values of x fx lies between 0 and 50, both inclusive, given that x is a natural number, ঠিক আছে, ইয়াৰ এনচাৰ হ'ব 64ৰ এনচাৰ হ'ব কি হ'ব জানে নাই, 64ৰ এনচাৰ হ'ব আপোনাৰ এ বি দুয়োটাই হ'ব, দুয়োটাই নেচাৰেল নম্বৰৰ কাৰণে এইটো চাফিচিয়েণ্ট হয়, এইটো আপোনাৰ এইটো ইকুৱেশ্যন আপোনাৰ হয় ছাপোৰ্ট কৰে, ঠিক আছে, নেচাৰেল নাম্বাৰৰ কাৰণে, কিন্তু ইয়াত 4টা অপশ্যন দিছে, কিন্তু দুয়োটাৰ কাৰণে চাফিচ হয়, এও দিলেও হ'ব বিও দিলেও হ'ব। 65 নে লেট টি বি এ সেট সাচ ডেট, 65ৰ এনচাৰ হ'ব আপোনাৰ কি দিছে ইয়াতে, লেট টি বি এ সেট সাচ ডেট টি ইকুৱেল টু ইয়াত দিছে x, ঠিক আছে, 2x plus 6 equal to x square plus 6x plus 9 x greater than 0, which of this could be true about set C, ঠিক আছে, 65ৰ এনচাৰ হ'ব আপোনাৰ a, t is an empty set, ঠিক আছে, empty set হয়। 66ত কি দিয়া আছে আপোনাৰ, if log 2 equal to 0.3010 and log 3 equal to 0.4771, then find the value of log 12, for log 12 কিমান হ'ব ভ্যালু, বি হ'ব ইয়াৰ আনসাৰ 1.0791, ঠিক আছে, ইয়াৰ 1.0791 হ'ব। 67ত কি আছে, set a equal to 12468, ঠিক আছে, set b দি আছে 01489, set c দি আছে, ইয়াত দিছে find the a union b and C equal to কিমান দিছে, 67ৰ এনচাৰ আপোনাৰ C কি হ'ব 469, এডভান্স মেথমেটিক্স দি দিছে ইয়াতে। মোৰ হিচাপত এইটো কুৱেশ্যন পেপাৰৰ আপোনাৰ মেথমেটিক্স পাৰ্টৰ কিছুমান আপোনাৰ চাৰ্কেলৰ পাৰ্টটো চাব, আৰু যিটো ডাইৰেকশ্যন আৰু ৰিলেশ্যনশ্বিপ আছে যে আৰু ফেক্টৰৰ এইটো চালে হ'ল, আৰু বাকীকেইটা যি আছে আপোনাৰ টিচিং লাৰ্ণিঙৰ মেথড, টিচিঙৰ যিবোৰ আছে যে কুৱেশ্যন সেইবোৰ চালে হ'ল, আৰু জিকেৰ পেপাৰবিলাক চালে হ'ল, কাৰণ ইয়াতে বহুত হেভি, বহুত ষ্ট্ৰিক্ট কুৱেশ্যন হয়, বহুত টাফ কুৱেশ্যন দিয়া আছে ইয়াতে, ইমান টাফ কুৱেশ্যন আপোনাৰ বহুত হাই লেভেলৰ কুৱেশ্যন দিছে এইটো, ঠিক আছে। 68ত কি ডায়মিটাৰ অফ চাইকেল 28 সেন্টিমিটাৰ, হোৱাট ইজ দ্য লেংথ অফ দ্য চাৰ্কামফাৰেন্স কিমান হ'ব আপোনাৰ, 68ৰ এনচাৰ হ'ব আপোনাৰ বি 88 সেন্টিমিটাৰ, ঠিক আছে, কি হ'ব 88 ডায়মিটাৰ চাৰ্কেল কি দিছে, ডায়মিটাৰ অফ এ চাইকেল পাই ডিয়াৰ, ঠিক আছে, হোৱাট ইজ দ্য লেংথ অফ দ্য চাৰ্কামফাৰেন্স, ঠিক আছে 2 পাই আৰ, ইয়াৰ এনচাৰ হ'ব 88 সেন্টিমিটাৰ। 69ত কি হ'ব, when viewed from the top of tower of height 100 meters, the angle of elevation of a boat is 30 degrees, the boat moved x meters towards the tower, ঠিক আছে, the angle elevation changed to 5 degrees, okay, find the values of x, ঠিক আছে, কৰি চাব আপোনাৰ, এইটো এনচাৰ হ'ব আপোনাৰ 69ৰ চি হ'ব এই এনচাৰ 100 into root over 3 minus 1। 70ত কি আছে, find the total numbers of factor of 108, ফেক্টৰ কিমান হ'ব, এই আগতে এটা আহিছিল ন অলপ আগতে 48ৰ আছিল টোটেল নাম্বাৰ ফেক্টৰ চাম,
ফেক্টৰৰ সাম কিমান হয় এইটো টোটাল নম্বৰ অকল ফেক্টৰ খুজিছে ঠিক আছে 70 এর आंसर হ'ব আপোনাৰ C 12 হ'ব 71 কি দিছে one of the diagonal of a rhombus is 48 cm ঠিক আছে rhombusৰ mathematics দিছে if the sides are of length 25 cm then find the area of rhombusৰ area ফৰ্মুলা হিচাপে বহাই দিলে হ'ল 71 ৰ आंसर হ'ব আপোনাৰ B 336 square centimeter 72 কি দিয়া আছে what is the value of cos 10 degree into cos 20 degree into cos 30 degree ঠিক আছে into dot cos 120 degree okay 72 এর आंसर হবে আপনার A 0 ঠিক আছে ওকে 33 73 কি দিয়েছে 2 digit number 3 is 2 digit number is 2 digit number is 3 more than 7 times the sum of each digits okay how many such numbers are there কিমানটা আছে 73 आंसर হ'ব আপোনাৰ B কিমান হ'ব B 5 74 কি দিয়া আছে আপনার in sin theta equal to 5/13 and theta is the first quadrilateral ঠিক আছে ফার্স্ট কোয়াড্রিলেটারাল সব প্লাসে হয় then find the value of tan theta okay tan theta কিমান হ'ব তেনেহলে 74 ৰ आंसर হ'ব আপনার A 5/12 75 ত কি দিয়া আছে what is the value of log a square plus log b square minus 2 log ab okay 75 ৰ आंसर হ'ব A 0 এইবোৰ কোশ্চেন নাহে তথাপি কোশ্চেন পেপার সলভ কৰিব লাগে সলভ কৰি আছো চাই লব আপনার জিকে পার্টটো আহিব সায়েন্সৰ পার্টটো আহিব 76 কি দিয়ে if one root of a quadratic equation plus is 3 plus root over 2 then what is the product of the roots product of roots তো কম পাই আলফা বিটা দি কৰিব লাগে ঠিক আছে quadratic equation আসলে ওকে এটু চাই লব 76 ৰ आंसर হ'ব বি কিমান হ'ব 7 হ'ব 77 ত কি দিয়া আছে আপোনাৰ how many set of order pairs x y satisfy these two simultaneous equations 77 ৰ आंसर আপোনাৰ D infinity okay 78 ত কি দিছে what is the remainder when x cube plus 6x square minus 4x plus 2 is divided by x minus 3 okay divided ইয়াক কি ডিভাইড কৰি দিলে কিমানৰ ৰিমাইন্ডাৰ ওলাব ইয়াৰ b হ'ব 71 okay if sin a equal to sin a plus cos a equal to root over 2 okay then find the value of sin twice a okay ইয়াতে কি দিছে ট্রিগোনোমেট্রিকৰ ভালে কইটা কোশ্চেন আহিছে ইয়াৰ 79 ৰ आंसर হ'ব b কি হ'ব 1 হ'ব 80 কি দিয়া আছে what is the octal number corresponding of 110 is decimal number system ঠিক আছে কিমান হ'ব ইয়াৰ आंसर হ'ব 80 ৰ आंसर হ'ব আপোনাৰ c কি হ'ব 156 decimal number octal number এইবোৰ চাই ললে বহুত ইম্পৰ্টেন্ট আহে 81 কি দিয়া আছে for the conductors এই যে আহি গল ফিজিক্সৰ for the conductors which obey Ohm's law of electricity voltage current graph is always n 81 ৰ आंसर হ'ব আপোনাৰ c কি হ'ব straight line এইটো সবে জানে straight line হ'ব conductors obey Ohm's law is of electricity voltage current graph always straight line হয় 82 which one of the following is a non decomposition reaction decomposition reaction কোনটো নহয় ইয়াৰ आंसर হ'ব 82 d হ'ব ইয়াৰ addition reaction 82 d হ'ব addition reaction is not decomposition reaction ঠিক আছে 83 কি আছে light transfer fastest through which one of the following materials কোত হয় light transfer ইয়াৰ 83 আপোনাৰ d হ'ব এয়াৰত ঠিক আছে light fastest travels in air এটো কি হয় 83 এইটো 84 হ'ব কোশ্চেনৰ নাম্বাৰে গুছি গৈছে
84 হবে এইটো ঠিক আছে a man lifts a box of 10 kilogram to the roof of a building through stairs of slant length 13 ঠিক আছে 13 মিটার দিছে the work done by the man is g আর দিছে gravity দিছে 10 into 10 মিটার per second স্কয়ার ঠিক আছে ইয়ার आंसर হ'ব 85 তো 84 84 आंसर হ'ব আপোনাৰ b হ'ব ইয়াৰ आंसर ইকুৱেল টু 1300 জুল ফিজিক্সৰ ম্যাথমেটিক্স হয় এটো 85 ত কি দিয়া আছে a sound wave is passing through air column in the form of compression and refraction okay in consecutive compressions and refractions কি হ'ব ইয়াৰে 85 85 ৰ आंसर হ'ব না a there is no transfer of heat ইয়াতে heat transfer নহব ঠিক আছে কেতিয়া transfer না consecutive compression কি হ'ব compression and refractions sound wave passing through air column in the form of compression and refraction there is no heat transfer okay 86 ত কি দিয়া আছে আপনার the ionization potential of the hydrogen atom is 13.6 electron volt okay calculate the speed of the electron which could just ionize the hydrogen atom okay 86 ৰ आंसर আপোনাৰ b হ'ব आंसर b 2.18 into 10 to the power 6 meter per second 87 ত কি দিয়া আছে areas where moving air coverage have 87 ৰ এর কি কোৱা হ'ব 87 ৰ आंसर হ'ব আপোনাৰ a low pressure only moving air coverage 88 ৰ কি দিয়া আছে a sphere a cube and a thin circular plate all the same material and same mass are initially heated to same high temperature okay then কি হ'ব তেতিয়া হলে 88 ৰ आंसर হ'ব আপোনাৰ a your plate will cool fastest and cube the slowest 89 কি দিয়া আছে which one of the following phenomenon proves that light has wave properties কোনটো phenomenon prove কৰে ভাই যে লাইটৰ কি আছে phenomenon আছে wave properties phenomenon আছে কি 89 ৰ आंसर হ'ব আপোনাৰ a কি হ'ব interference patterns formed when light passes through a diffraction grating ये बहुत टाफेस्ट क्वेश्चन হয় ফিজিক্সৰ क्वेश्चन দিছে ইয়াৰে ঠিক আছে in case of reflection of light at a plane mirror the angle of incidence and angle of reflection are কি হ'ব আপোনাৰ 90 ৰ आंसर হ'ব আপোনাৰ a ইকুৱেল হ'ব ক্লাস 10 ৰ পৰা দিছে এইটো 91 কি হ'ব Fraunhofer কি দিছে Fraunhofer lines are due to 91 ৰ आंसर আপোনাৰ d কি হ'ব absorption by element in the solar atmosphere okay 92 কি দিয়া আছে an electron revolves around a nucleus of charge ঠিক আছে yes this charge jet xenon তাৰ মানে an energy of 40.8 electron volt is needed to excite an electron form then n equal to 1 2 n equal to 2 state okay the value of jet is কিমান হ'ব value 92 ৰ आंसर হ'ব আপোনাৰ a 2 হ'ব ইয়াৰ आंसर 2 93 কি দিয়া আছে 93 দিয়া আছে which of the following is formed when iron is heated in steam কি হয় ভাই আয়রন গরম কৰিলে কি হয় স্টিমৰ ওপৰত 93 ৰ आंसर হ'ব আপোনাৰ c কি হ'ব ফেৰিক অক্সাইড ইজি কোশ্চেন আছিল 94 কি দিয়া আছে an electron in the hydrogen atom moves from the state n equal to 2 and n equal to 1 if ex and ek হ'ব enthalpy দিছে ek আৰু ep দিছে represents the kinetic energy and potential energy ek কি হৈছে kinetic energy আৰু ep কি দিছে potential energy of an electron due to transition okay ইয়াৰ কি হ'ব 94 ৰ आंसर হ'ব আপোনাৰ c কি হ'ব kinetic energy increases 4 times okay and potential energy decreases 4 times তার মানে both equal
আচ্ছা, এই ইনক্রিজ হতা কাইনেটিক এনার্জি কি হয়, ইনক্রিজ 4 টাইমস বাঢ়ি যায়, আর ডিক্রিজ পটেনশিয়াল এনার্জি কি হয় 4 টাইমস কমি যায়। 85ত কি দিয়া আছে, এ ফিউজ ইজ প্লেসড উইথ এন এপ্লায়েন্স ইজ এন, 95ৰ এনসার হ'ব আপনার বি, কি হ'ব, সিরিজ অ্যারেঞ্জমেন্ট। ওকে, সিরিজ অ্যারেঞ্জমেন্ট, এ ফিউজ ইজ প্লেসড উইথ এন এপ্লায়েন্স এন্ড সিরিজ ম্যানেজমেন্ট। ওকে, সিরিজ ম্যানেজমেন্ট যদি দিয়া হয় ন, ফিউজ সিরিজ ম্যানেজমেন্ট দিলেহে পটকে তার মানে ঘৰৰ কোনো শর্ট থট নহয় তার মানে। 96ত কি দিয়া আছে, in an hydrogen atom E3 minus E2 equal to E. Okay, find the ionization potential in volt. Okay, 96 answer होगा अपना A, কি হ'ব 1.9 ইলেক্ট্রন ভোল্ট। 97 কি দিছে, a force of, ইয়াতে নিউটনৰ ফৰ্মুলা আহি যাব, ঠিক আছে। a force of 1.9 is applied on a ball of mass 150 kg for a times of 2 seconds. Okay, if it starts from rest, what is the velocity of force gases? velocity খুজিছে ইয়াতে, ভিৰ মান খুজিছে, এটা 97 এর आंसर হ'ব আপোনাৰ C, 20 মিটার পার সেকেন্ড। ওকে, 98 কি দিয়া আছে, a body of mass 2 kg moves 30 meter against a frictional force of 100 newton. If the work is completely converted into heat, the rise is temperature of the body due to the absorption of heat is, ইয়াতে given দিয়া আছে, specific heat of the material কিমান দিছে 600 joule per kilogram per Kelvin, ঠিক আছে। ইয়াৰ 98 এর आंसर হ'ব আপনার কি দিয়া আছে, 98 এর आंसर আপনার A হ'ব ইয়াৰ 2.5 কেলভিন, ঠিক আছে। থার্মোডাইনামিক্সৰ গণিত দি দিছে ইয়াতে, ধুনীয়া কোশ্চেন হয় এইটো, কিন্তু এইবোৰ কোশ্চেন ইমান ষ্ট্ৰিক্ট কোশ্চেন আহিছিল নে, সন্দেহ হয় এইবোৰ কোশ্চেন দিয়া, এইবোৰ ইঞ্জিনিয়াৰিং লাইনৰ কোশ্চেন দি দিছে মেক্সিমামে, ফার্স্ট সেমিস্টার সেকেন্ড সেমিস্টারত এইবোৰ পায়, ঠিক আছে। ইন এন এটম two electrons move round the nucleus circular orbits or radius কিমান দিয়া আছে, r দিছে and 4r। ওকে, দুটা কি দিয়া আছে, ইলেকট্রন দিয়া আছে, যার নিউক্লিয়াস সার্কুলার অরবিট কি আছে, রেডিয়াস r আছে আর 4r। so what is the radius, what is the ratio, the times taken by them to complete on one revolution, ঠিক আছে। এটা পাক ঘুরিবলৈ কিমান কি লাগিব, কিমান টাইম লাগিব সিহঁতক, কিমান ৰেচিঅ' হ'ব, ৰেচিঅ'ৰ টাইমটো লাগিব, ঠিক আছে। নিউক্লিয়াস আছে, নিউক্লিয়াস এই সার্কুলার প্লেট ঘুরি আছে। ওকে, ইয়াতে এটা আর আছে ইলেকট্রন, ইয়াতে আছে 4r ইলেকট্রন, ঠিক আছে। এই দুটাৰ ৰেচিঅ' কিমান হ'ব ভাই, পুৰা পাকটো ঘূৰিবলৈ, ইয়াৰ টাইমৰ ৰেচিঅ' খুজিছে 99, এৰ আনসাৰ হ'ব আপোনাৰ C, কি হ'ব 1:8। ওকে, 100 দিছে, which one of the following vehicles offers largest inertia, কোনটা largest inertia হবে 100, আনসার হবে D, car কি, which one of the following vehicles offers largest inertia, car, 100 D হ'ব। 101 কি, the magnetic field lines inside a solenoid are কি হ'ব, 101 এর आंसर হবে C, parallel straight lines, magnetic field lines or parallel straight lines। 102 কি, the which of the following is an insulator of electricity, কিছে ইনসুলেটর কোনটো হয় ভাই, 102 এর आंसर আপনার D, গ্লাস হয়, গ্লাস হ'ব ইনসুলেটর গ্লাস হ'ব। এনেকে what happens when zinc metal is added into dilute hydrochloric acid, কি হ'ব ভাই, HCl এর লগত যদি জিংক মেটাল সোমাই দিয়া হয়, এই যে 103 এটকে যে dilute hydrochloric acid, বাবা। 104 ইয়ার आंसर হ'ব no reaction takes place। ওকে, 10 A হ'ব hydrogen gas and zinc chloride are produced, কি হ'ব, হাইড্রোজেন গ্যাস and zinc chloride are processed, কি হ'ব, যেতিয়া জিংক মেটাল, ঠিক আছে, জিংক মেটাল এড কৰি দিয়া হয় ক'ত, ডাইলুট হাইড্রোক্লোরিক অ্যাসিড, ঠিক আছে, HCl এড কৰি দিলে কি হ'ব আপোনাৰ হাইড্রোজেন গ্যাস হ'ব, ঠিক আছে, জিংক মেটাল প্লাস HCl। ওকে, কি হ'ব আপোনাৰ হাইড্রোজেন গ্যাস, কি হ'ব, হাইড্রোজেনটো কি হ'ব, হাইড্রোজেন প্লাস হৈ যাব। ওকে, আর কি হ'ব জিংক ক্লোরাইড ZnCl2, ইয়াতে ব্যালেন্স কৰি দিলে ওলাই যাব, ঠিক আছে। 103 104 কি দিয়া আছে আপোনাৰ
দ্য স্পিড অফ এ গেছিয়াছ রিয়েকশন ইনক্রিজ ইন প্রেজেন্স অফ এ ক্রিস্টাল ঠিক আছে কার্বন আহি গ'ল catalyzed because the speed of gaseous reaction increases in presence of a catalyzed because কিয় 104 answer হবে C হ'ব আপোনাৰ answer কি হ'ব absorption of the gases of the on the catalyzed surface lowers the activation energy of the reaction. Your answer হ'ব A2. Absorption of the gases of the catalyzed surface lowers the activation energy of the reaction. 105 কি দিয়া আছে the atmospheric pressure in the pressure is the pressure exerted by the atmospheric pressure is the pressure exerted by ঠিক আছে 105 এর आंसर হবে D হ'ব overhead atmosphere 100 km above the surface of earth ঠিক আছে হয় এক্সোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ আমাৰ স্ফিয়াৰবিলাক মনত ৰাখিলে অলপ ইজি হয় এইবোৰ কোৱেশ্চন ট্ৰপোস্ফিয়াৰ ষ্টেটস্ফিয়াৰ মেজোস্ফিয়াৰ এক্সোস্ফিয়াৰ আয়নোস্ফিয়াৰ এক্সোস্ফিয়াৰ এইবোৰ স্ফিয়াৰ তাৰমানে আপোনাৰ কি হয় বহুত ধৰণৰ কি হয় এই ইয়াৰ পৰাই বহুত কোৱেশ্চন আহি থাকে 106 কি দিয়া আছে 106 দিয়া 1 coulomb is defined as the amount of total charge accumulated 1 coulomb 1.6 into 10 to the power minus 19 kilo electron হয় এটো ইজি কোৱেশ্চন হয় নহয় এটো 6.24 into 10 to the power ইয়াত কি কৈছে কোৱেশ্চনটো 1 coulomb is defined as the amount of total charge ঠিক আছে কিমান হ'ব আপোনাৰ কিমান হ'ব ইয়াতো 106 দেখাই আছে D 6.24 into 10 to the power 18 electrons এইটো কিন্তু নহ'ব হাগে মোৰতো এইটো ইয়াতে তো নেটত মাৰিলে এইটো ওলাই কিন্তু আমাৰ মতে তো এমাউণ্ট অফ টোটাল চাৰ্জ একুমুলেটেড অন এটা ইলেক্ট্ৰনতো ভৰ দিছে 1.6 into 10 to the power 19 ইলেক্ট্ৰনছ এটা আমি চাই ল'ব দেই এইটো মোৰ অলপ কনফিউজ হৈ আছে ঠিক আছে ইলেক্ট্ৰনৰতো এইটো থাকে 1.6 into 10 ইয়াতে কি কৈছে টোটাল চাৰ্জ একুমুলেটেড অন ঠিক আছে এইটো চাই ল'ব আপোনালোকে 107 কি দিয়া আছে দ্য কাইনেটিক এনাৰ্জি অফ এ মুভিং বডি ঠিক আছে মুভিং বডি ইজ কি কাইনেটিক এনাৰ্জি কিমান দি আছে কোনো এটা বস্তুৰ কে দিয়া আছে ইফ ইট মাছ এণ্ড ভেলোচিটি বিকামছ ডাবল ঠিক আছে মাছ এণ্ড ভেলোচিটি কি কৰিলোঁ টুৱাইচ এম কৰিলোঁ আৰু ভেলোচিটি টুৱাইচ এম টুৱাইচ ভি কৰি দিলোঁ ঠিক আছে দেন দ্য কাইনেটিক এনাৰ্জি উইল বি কি হ'ব ইয়াৰ এনচাৰ হ'ব আপোনাৰ বি কি হ'ব 4K 108 কি দিয়া আছে which one of the following transition in a hydrogen atom emits photons of highest frequency ঠিক আছে 108 এর आंसर হবে আপনার বি কি হবে n equal to 2 n equal to 1 109 কি দিয়া আছে a ray light is incident on a plane mirror at an angle of 30 degrees to the normal what will be the angle of reflection 109 এর आंसर হবে আপনার b 30 degrees 1010 in domestic electrical circuits the electric appliances are used connected কি মানে আমি তো প্যারালাল হিসাবে করব না 1010 आंसर হবে প্যারালাল হবে এটা সিরিজ কানেকশন নহব প্যারালাল হবে সিরিজ কানেকশন দিলে গোটে ঘরখন জ্বলি যাব কেতিয়াবা শর্ট হৈ পেলাই 110 নম্বৰত কি দিয়া আছে আপোনাৰ দা নিউট্ৰেলাইজেশ্যন ৰিএকশ্যন ইজ নিউট্ৰেলাইজেশ্যন ৰিএকশ্যন কোনটো হয় ইয়াৰ এনসাৰ দেখিলে গম পায় এ নম্বৰ হ'ব হাইড্ৰোক্লোৰিক এসিড সোডিয়াম হাইড্রোক্সাইড ইয়াত দিছে সোডিয়াম ক্লোরাইড এন্ড H2O 112 কি দিছে oil undergoes oxidation becomes rancid okay rancidity আহি গল and its smell and taste changes this can be avoided by okay it কেনেকে আতৰা যাব পাৰে 112 এর आंसर হ'ব আপোনাৰ বি কি হ'ব কিপিং দা অয়েল ইন এন এয়ার টাইট কন্টেইনার ওকে এয়ার টাইট কন্টেইনাৰত আপোনাৰ টাইট কৰি থৈ দিলে হ'ল and exothermic reaction কি হবে 103 by C হবে এর आंसर heat is liberated exothermic reaction of heat is liberated এখানে magnetic lines of force of a bar magnet 114 এর आंसर হবে আপনার A never intersect
মেগনেটিক লাইন কেতিয়াও ইণ্টাৰচেক্ট নকৰে, কাটাকাটি নকৰে। 115 হ'ব এ প্ৰেছাৰ অফ 1000 millibars is equal to the weight of a coulomb of mercury having weight of 115 এনচাৰ হ'ব আপোনাৰ চি, কি হ'ব 0.76 মিটাৰ। কিমান হাইট হ'ব 0.76 মিটাৰ হাইট হ'ব আপোনাৰ। 116 নম্বৰত কি দিছে, ডাইভাৰ্চিটি ফাউণ্ড বিটুইন adjacent communities of 116 এনচাৰ হ'ব আপোনাৰ বি, বেটা ডাইভাৰ্চিটি। ডাইভাৰ্চিটি ফাউণ্ড বিটুইন adjacent, অ'কে ঠিক আছে, বেটা ডাইভাৰ্চিটি। ইয়াত দিছে অটেকোলজি ইজ ষ্টাডি অফ, কিহৰ ষ্টাডি হয় অটেকোলজি, ইয়াৰ এনচাৰ হ'ব বি, কি হ'ব ৰিলেশ্যন অফ এন ইণ্ডিভিজুৱেল টু ইটছ ইনভাইৰমেণ্ট। অটেকোলজি ৰিলেশ্যন অফ এন ইণ্ডিভিজুৱেল টু ইটছ ইনভাইৰমেণ্ট। 118 কি দিছে, মেক্সিমাম এণ্ডিমিজম অকাৰ্ছ ইন ইণ্ডিয়া ইন কেছ অফ 118 চি হ'ব আপোনাৰ এনচাৰ ফ্লাৱাৰিং প্লাণ্টছ, কি হ'ব ফ্লাৱাৰিং প্লাণ্টছ। মেক্সিমাম এণ্ডিমিজম অকাৰ্ছ ইন ইণ্ডিয়া ইন কেছ অফ ফ্লাৱাৰিং প্লাণ্টছ। 119 নম্বৰত কি দিছে, হোয়াৰ এমাউণ্ট দ্য ফলোয়িং উইল ইউ ফাইণ্ড পিকচাৰ প্লান, ঠিক আছে। পিকচাৰ প্লান ক'ত পাম ভাই, 119 হ'ব এ হ'ব আপোনাৰ ৰেইন ফৰেষ্ট অফ নৰ্থ ইষ্ট ইণ্ডিয়াত পাম পিকচাৰ প্লান। এইটো ইনভাইৰমেণ্টেলৰ গণিত আহি গ'ল এইবাৰ, ইনভাইৰমেণ্ট, ঠিক আছে। হুইচ ওৱান অফ দ্য ফ্লোয়িং কাউণ্ট্ৰিজ হেজ দ্য হায়েষ্ট বায়'ডাইভাৰ্চিটি ভাই, 120 এনচাৰ হ'ব আপোনাৰ চাউথ আফ্ৰিকা, ব্ৰাজিল। ইয়াততো দিয়া আছে আপোনাৰ এ হ'ব, ব্ৰাজিল বুলি দেখাই আছে নেটত, ঠিক আছে। ব্ৰাজিলত হুইচ ওৱান অফ দ্য ফ্লোয়িং কাউণ্ট্ৰি হেজ হায়েষ্ট বায়'ডাইভাৰ্চিটি, ব্ৰাজিল দিয়া আছে, ঠিক আছে। কিন্তু ক'ৰবাত চাউথ আফ্ৰিকাও দেখা পাওঁ, আপোনালোকে চাই ল'ব, কিন্তু ব্ৰাজিল পাইছোঁ মই। 121ত কি দিছে, হুইচ ওৱান অফ দ্য ফ্লোয়িং ইজ নট এ বাই প্ৰডাক্ট অফ ৰেছপিৰেশ্যন, কোনটো নহয়, 121ৰ এনচাৰ হ'ব অক্সিজেন। নট এ বাই প্ৰডাক্ট অফ ৰেছপিৰেশ্যন, ৱাটাৰটো লাগে, কাৰ্বন ডাই অক্সাইড হয়, এইটো কাৰ্বন ডাই অক্সাইড হ'ব। 121 হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ নট এ বাই প্ৰডাক্ট অফ ৰেছপিৰেশ্যন, ইয়াতে দিয়া আছে দুটাৰ ভিতৰত এটা দিয়া আছে, কিন্তু দুটাই দিয়া আছে ইয়াতে, এনাৰ্জি দিয়া আছে, অক্সিজেনো দিয়া আছে, ঠিক আছে। এইটো চাই ল'ব আপোনালোকে, অক্সিজেন নহ'লে এনাৰ্জি চাৰ্চ কৰি ল'ব আপোনালোকে। 122ত কি দিয়া আছে, ইউট্ৰফিকেশ্যন মিনছ কি হয়, 122ৰ এনচাৰ হ'ব আপোনাৰ এ, কি হয় এ প্ৰচেছ অফ নিউট্ৰিশ্যন ইনৰিচমেণ্ট অফ ৱাটাৰ বডিজ। ইউট্ৰফিকেশ্যন কি হয়, প্ৰচেছ অফ নিউট্ৰিশ্যন ইনৰিচমেণ্ট অফ ৱাটাৰ বডিজ। 123 নম্বৰত হোৱাট ইজ দ্য ট্ৰেণ্ড অফ বায়'ডাইভাৰ্চিটি টাৱাৰ্ছ ইকুৱেটৰ, কি হয় হোৱাট ইজ দ্য ট্ৰেণ্ড অফ বায়'ডাইভাৰ্চিটি টাৱাৰ্ছ ইকুৱেটৰ, কি হয় ভাই 123 আপোনাৰ কি হ'ব এ হ'ব, বায়'ডাইভাৰ্চিটি ইনক্ৰিজেছ টাৱাৰ্ছ ইকুৱেটৰ, বায়'ডাইভাৰ্চিটি কি হয় বাঢ়ি থাকে, ইনক্ৰিজ টাৱাৰ্ছ ইকুৱেটৰ। 124ত কি দিয়া আছে, হুইচ ওৱান অফ দ্য ফ্লোয়িং শ্ব' মেক্সিমাম বায়'ডাইভাৰ্চিটি, 124ৰ এনচাৰ বি হ'ব কোৰেল লিভছ, মেনগ্ৰোভছ, টেম্পৰেট ৰেইন ফৰেষ্ট, তেনেকৈ ইয়াতে কোৰেল লিভছ, হুইচ ওৱান অফ দ্য ফ্লোয়িং শ্ব'ছ মেক্সিমাম বায়'ডাইভাৰ্চিটি, ইয়াত দিছে কোৰেল লিভছ হ'ব, কোৰেল লিভছ শ্ব'ছ মেক্সিমাম বায়'ডাইভাৰ্চিটি। ৰেভেট প্ৰপাৰ হাইপোথেনেচিছ ৱাজ গিভেন বাই, ৰেভেট প্ৰপাৰ হাইপোথেনেচিছ ৱাজ গিভেন বাই 125ৰ এনচাৰ হ'ব আপোনাৰ চি, কি হ'ব এৰলিচ এণ্ড
এয়ারলিচ, ঠিক আছে, এয়ারলিচ এন্ড আইলিচ দিছে ইয়াতে, ঠিক আছে, এইটোৱে হ'ব। ৰেবেট পপাৰ হাইপোথেসিস was given by Ehrlich and Ehrlich। 126 में 126 কি দি আছে, prokaryotic genetic system consist of prokaryotic genetic system কি consist করে। 126 এর आंसर হবে আপনার এ, DNA but no histones, DNA but no histones, ওকে। 127 ইকোটন কি হয়, 127 এর आंसर হবে আপনার সি, কি হ'ব এ, ওজন অফ ট্রানজিশন বিটুইন টু কমিউনিটিজ, a zone of transitions, a zone of transitions between two communities কি হয়, ইকোটন, ওকে। বায়োস্ফিয়াৰ কি হয় আকৌ 128 দিছে, বায়োস্ফিয়াৰ কি হয়, ইয়াৰ আনসাৰ হ'ব ডি, composed of all living organisms present on earth which interact with the physical environment। 129 কি দিয়া আছে, what is the indication of height BOD of water, ঠিক আছে, BOD COD TOD, এইটো আপোনাৰ ফৰেষ্ট ৰেঞ্জাৰ এক্সামত আহিছিলে বহুতবাৰ। what is the indication of height BOD of water, 129ত আপোনাৰ এনসাৰ হ'ব আপোনাৰ এ, কি হ'ব হাই মাইক্রোবিয়াল পলিউশন, আপনার BOD, ইন্ডিকেশন অফ হাই BOD অফ ওয়াটার, কি হাই মাইক্রোবিয়াল পলিউশনের ধরা দিয়ে, দেখা দিয়ে। 129 130 কি দিয়ে, ওজন প্রেজেন্ট ইন স্ট্রেটোস্ফিয়ার, ওকে, এইটো ক'লো যে অলপ আগত, স্ট্রেটোস্ফিয়ার ট্রপোস্ফিয়ার পড়ি গ'লে ozone present in stratosphere is called good ozone because it displaces the harmful radiation of কি ultraviolet। 130 आंसर হ'ব আপোনাৰ ডি হ'ব UVC and partly UVB, ঠিক আছে, কি কয় এটা ডিসপ্লে কি হয়, dissipates the harmful radiation, এইবোৰ ওজনে স্ট্রেটোস্ফিয়ারে ই করে। To produce 128 cells from a single cell, okay, how many number of mitotic divisions are required, 128 সেল সিঙ্গেল সেলৰ পৰা প্ৰডিউস কৰিবলৈ কিমানটা মাইটোটিক ডিভিজনস লাগিব। 131 এর आंसर হ'ব আপোনাৰ এ 7। 132 কি দিয়া আছে, which one of the following is tissues retains the capacity to divide and maturity at maturity, which one of the following tissues। 132 এর आंसर হ'ব আপনার এ, কি হ'ব parenchyma tissues retain the capacity of divide at maturity। 133 কি দিয়া আছে, nitrogen oxides formed during emission from automobiles and power plants are a source of fine air particles which led to, ঠিক আছে, নাইট্রোজেন ইয়ার কথা কৈছে, অটোমোবাইল সেক্টরত আপনার কি হয় প্রডিউস হয় ইমিশন and power plants, ওকে। 133 এর आंसर হ'ব আপনার বি, কি হ'ব ফটোকেমিক্যাল স্মোক। কিমান হ'ব 134 ইসমাক, ঠিক আছে। 135 134 কি দিয়া আছে, 134 নে কি আসলে এইটো 133, ঠিক আছে। 134 কি দিয়া আছে আপনার, name the event which precedes reformation of nuclear envelopes during M phase of cell cycle, ঠিক আছে। 134 आंसर হ'ব আপনার ডি, কি হ'ব formation of contractile ring and transcription। 135 কি দিছে, which one of the following has irregular nuclei, কোনটো হয় ইৰেগুলাৰ নিউক্লিয়াই। 135 এর आंसर হ'ব আপনার এ, কি হ'ব নিউট্রোফিলস।
136 কি দিয়া আছে, which one of the following uses fragmentation vegetative mode of reproduction? কোনটো ইউজ কৰা হয় ভাই? 136 এনসার হব আপনার বি। কি হব? বি হব নস্টক। ঠিক আছে। 137 কি দিয়া আছে? replication of DNA takes place in replication of DNA takes ক'ত হয় ভাই? 137 এনসার হব আপনার এ, এস ফেজত হব, এস ফেজত। 137 হল, বহুত টাইম গুচি গ'ল ন, 1 ঘণ্টাত শেষ কৰিব লাগিছিলে। যি কোশ্চেন ইয়াৰে। দ্য কাৰেক্ট ষ্টেটমেণ্ট উইথ ৰেসপেক্ট টু মাইক্ৰোজোমছ ইজ ডেট, কি হয় ইয়াৰে? কোনটো হ'ব আপোনাৰ কাৰেক্ট ষ্টেটমেণ্ট? 138 এনসাৰ হ'ব আপোনাৰ বি হ'ব ইয়াৰ এনসাৰ। Microsomes are discrete entities are not found in the intact cell but are the result of fragmentation. Most of the cytoplasmic membranous component. ঠিক আছে, এটাই হ'ব এনসার। 139 কি দিয়া আছে? on which segment of Pheretima posthuma is the female genital pore located? Is a Pheretima posthuma is the female genital pore located. কত আছে এইটো? 139 এর आंसर হবে আপনার এ 14। 14 segment of Pheretima posthuma is the female genital pore located. 140 কি দিয়েছে? which structure is absent in male cockroach? মেল কোকরোচত কোনটো অপশন আছে ভাই? কোনটো স্ট্রাকচার? 139 ও 140 এর आंसर আপনার হ'ব সি। কি হ'ব? স্পারমেথেকা আপনার কি আছে? অ্যাবসেন্ট আছে। ক'ত আছে? মেল কোকরোচত। ওকে, 141 কি দিয়া আছে? The decrease in pH level of soil, okay, and water mainly due to human intervention is called, কি কোৱা হ'ব এইটো? Decrease in pH level of soil and water mainly due to human intervention is called। 141 এর आंसर হ'ব আপনার বি হ'ব ইয়ার, acidification। 142 কি দেয়া আছে? the acid rains are caused due to acid rain কেনেকৈ caused to sulfur dioxide আছে নাই ইয়াতে? সালফার ডাইঅক্সাইড নাই ইয়াতে, এই ওপৰতো হ'ব এইটো, সালফার আছে বি নম্বৰ হ'ব। 142 কিমান হ'ব এইটো? 142 এ নম্বৰ হ'ব, নাইট্ৰোজেন। কি হ'ব? 142 কিমান হ'ব? এ। ঠিক আছে, ইয়াতে কি দি আছে? 143 আপোনাৰ নেম দ্য ইভেন্ট হুইচ টেক প্লেচ ডিউৰিং ডিপ্ল'টিন ষ্টেজ অফ প্ৰফেজ 1 অফ মায়োচিছ। ঠিক আছে, 143 ইয়াৰ আনসাৰ হ'ব আপোনাৰ ডি। কি হ'ব? ডিছলুশ্যন অফ সিনেপ্টোনেমেল কমপ্লেক্স। 144 কি দিয়া আছে? which one of the following is not a cause for loss of biodiversity? কোনটো নহয় ভাই cause of biodiversity lossৰ? ইয়াৰ আনসাৰ হ'ব সি, keeping animals in zoological parks। 145 কি দি আছে? given below are the events of meiosis given are the events of meiosis, okay। 1 नंबर दिसे की है? टर्मिनलाइजेशन दिसे क्रॉसिंग ओवर सिनेप्सिस एंड डिसजंक्शन ऑफ
genomes. Okay, arrange them in correct sequence. Correct sequence সজাব কৈছে 145 answer হ'ব আপোনাৰ B কি হ'ব 3 2 1 4 3 3 2 1 4 okay 145 হ'ল 146 কি দিয়া আছে 142 দিছে মেথাইমোগ্লোবিনেমিয়া is caused due to এটা কি হয় মেথাইমোগ্লোবিনেমিয়া আপোনাৰ is caused due to 146 or answer হ'ব আপোনাৰ B হ'ব excess of nitrates present in drinking water বেছি পৰিমাণে যদি পানীত নাইট্ৰজেন থাকে তেনেহ'লে এইটো কি হয় মেথাইমোগ্লোবিনেমিয়া okay of excess of nitrate 147 কি দিছে ইকোলজিক্যাল নিচি আহিলে 147 ৰ আনসাৰ হ'ব আপোনাৰ C the physical position and functional role of a species within the community ঠিক আছে the physical position and functional role of species within the community ভিতৰত এইটো হয় ইকোলজিক্যাল নিচি 148 क्या दिया है 148 की दिया है how do algae blooms in a water body affect the environment ठीक है algae blooms how do algae blooms in a water body affect the environment 148 और आंसर हो अपना B होगा ये आंसर by causing eutrophication साइंसर क्वेश्चन बेसी आছিলে এইটো B.ed और साइंसर असली নেকি यार which one of the following impurities is easiest to remove the washed water কোনটো হয় ভাই 149 এর आंसर হবে আপনার D কি হবে suspended solids last question এতে 3টা বাজে রাতি the highest chromosome number is found in the myocytes of 150 এর आंसर হবে আপনার D কি হবে ওফিওগ্লোসাম ঠিক আছে এর आंसर হবে ওফিওগ্লোসাম highest chromosome number is found in ওফিওগ্লোসাম ঠিক আছে ওকে ইমান টাফ কোশ্চেন নাহে বাৰু তথাপি কোশ্চেনটো ডিসকাস কৰিলো নহলে ইয়াতে কেইটামান আছে এনভাইৰনমেন্টাল সায়েন্সৰ বৰ ঠিকে আছে আপোনাৰ এডুকেশ্যন সেক্টৰৰ যিটো দিছিলে আপোনাৰ এও ঠিক আছে ম্যাথমেটিক্সৰ কিছুমান আছে কোশ্চেন কিন্তু ফিজিক্সৰ যেনেকৈ কোশ্চেন বহুত টাফ আছে ইয়াতে ওকে চাই লব আপোনালোকে থ্যাংক ইউ আৰু দুটা এটা যে মাজত বাদ দিলো এটো আপোনালোকে গুগল সাৰ্চ কৰি পেলাই চাই লব আপোনালোকে কোনটো হ'ব পাৰে কোনটো নহ'ব পাৰে বাকি মই এইটো কোশ্চেনৰ এনসাৰ ওলাওতে মোৰ বহুত টাইম লাগিছে ইয়াৰে 4-5 ঘন্টা লাগিছে এনেকুৱা কোশ্চেন পেপাৰ মই B.ed দিব বুলি ভবা নাই এইটো B.ed হয় নে নহয় তাকো সন্দেহ আছে মোৰ কিন্তু গুৱাহাটী ইউনিভাৰ্সিটি B.ed 2016 হয় বুলি কৈ আছিল ঠিক আছে থ্যাংক ইউ